এসাম ষ্টাডি পইণ্টলৈ তোমালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। পুনৰবাৰ লৈ আহিছোঁ মই মেথছৰ কেইটামান অংক, কলম নকৰি ডাইৰেক্ট অংকলৈ আহিছোঁ। প্ৰথম প্ৰশ্নটো হৈছে, এটা ৰম্বাছৰ কৰ্ণ দুডালৰ দীৰ্ঘ 10 চেণ্টিমিটাৰ আৰু 14 চেণ্টিমিটাৰ, ৰম্বাছটোৰ কালি উলিওৱা। ইয়াতে আমাক ৰম্বাছৰ কালি উলিয়াবলৈ দিছে। ৰম্বাছৰ কালি উলিয়াবৰ কাৰণে আমাক প্ৰয়োজন হ'ব ৰম্বাছৰ কালিৰ সূত্ৰ। আৰু আমি জানো যে যেতিয়া কৰ্ণৰ মান দিয়া থাকে তেন্তে ৰম্বাছৰ কালি উলিওৱাৰ সূত্ৰ হ'ব এরিয়া অফ রম্বাসর সূত্র হব হাফ ইন্টু ডি ওয়ান ডি টু। এইটো হৈছে রম্বাসর কালি উলিওয়া সূত্র। ইয়াতে আমাক দিয়া আছে ডি ওয়ান আর ডি টুর মান। ডি ওয়ানের মান দিয়া আছে আমাক 10 আর ডি টুর মান দিয়া আছে আমাক 14 সেন্টিমিটার। ইয়াতে যেতিয়া আমি সূত্রত বহাই দিম তেতিয়াহলে আমি রম্বাসর কালি পাই যাম। হাফ ইন্টু ডি ওয়ানের মান দিয়ে আছে আমাক কিমান 10, পূরণ ডি টুর মান দিয়ে আছে আমাক 14। এতিয়া যদি আমি 2 আর 10 = 5 বার যাব, 14 × 5 হব 70, 70 বর্গ সেন্টিমিটার হব রম্বাসটোর কালি। এতিয়া আহিছো আমি নেক্সট কোয়েশনটোলৈ। নেক্সট কোয়েশ্চনটো হৈছে, ট্ৰেপিজিয়াম আকৃতিৰ বাগিচা এখনৰ কালি 480 বৰ্গ মিটাৰ, উচ্চতা 15 মিটাৰ আৰু সমান্তৰাল বাহু এটাৰ দৈৰ্ঘ্য 20 মিটাৰ, আনটো সমান্তৰাল বাহুৰ মাপ উলিওৱা। ইয়াতে আমাক উলিয়াব দিছে এটা ট্ৰেপিজিয়াম আকৃতিৰ বাগিচা এখনৰ কি দিয়া উলিয়াব দিছে সমান্তৰাল বাহু এটাৰ মাপ। বাকী আমাক দিয়া আছে ট্ৰেপিজিয়াম আকৃতিৰ বাগিচাখনৰ কালি, দিয়া আছে সমান্তৰাল বাহু দুটাৰ মাজৰ উচ্চতা আৰু এটা সমান্তৰাল বাহুৰ দৈৰ্ঘ্য, আমাক কৰিছে আনটো সমান্তৰাল বাহু। আমি জানো যে ট্ৰেপিজিয়ামৰ কালিটো হৈছে হাফ ইনটু এ প্লাছ বি ইনটু এইচ। গতিকে আমি সেই সূত্ৰটোত যদি এই মানকেইটা বহুৱাই দিওঁ তেন্তে আমি আনটো সমান্তৰাল বাহুৰ মান পাই যাম। এটা আমি যদি এটা ট্ৰেপিজিয়াম, এইটো যদি ট্ৰেপিজিয়াম হয়, এটা আমাক দিয়া আছে এই দূরত্বটো, এই দূরত্বটো দিয়া আছে 15। তাৰপিছত সমান্তৰাল বাহু দুটাৰ মাজ এটা বাহুৰ মান দিয়া আছে, এটা বাহুৰ মান দিয়া আছে আমাক 20 মিটাৰ। এইটো এটা বাহু আমি এইটোক এ বুলি ধৰিলো, এইটো বি বুলি ধৰিলো। এই বাহুটোৰ মানটো আমাক উলিয়াব দিছে আৰু আমাক দিয়া আছে টোটেল কি ট্ৰেপিজিয়ামটোৰ কালি দিয়া আছে 480 মিটাৰ স্কুৱেৰ। ইয়াৰ পৰা আমি যিখিনি মান আমাক দিয়া আছে তাৰ পৰা আমি উলিয়াব লাগে সমান্তৰাল বাহুৰ আনটো সমান্তৰাল বাহুৰ মাপ, অৰ্থাৎ এইটোৰ মান। এতিয়া আমি সূত্ৰত যদি বহুৱাই দিওঁ মানকেইটা তেন্তে আমি অতি সহজে অংকটো কৰিব পাৰিম। এৰিয়া অফ ট্ৰেপিজিয়ামৰ ইজ ইকুৱেল টু কি লিখিব পাৰোঁ আমি, হাফ ইনটু এ প্লাছ বি ইনটু এইচ। এৰিয়া অফ ট্ৰেপিজিয়াম দিয়া আছে আমাক 480, হাফ এয়াৰ মান দিয়া আছে আমাক 20 + b × h-ৰ মান আমাক দিয়া আছে 15। এতিয়া আমি কেলকুলেশ্যন কৰিম। ইয়াৰ পৰা আমি কেলকুলেশ্যন কৰি এই বিৰ মানটো উলিয়াম আৰু এই বিৰ মানটোৱে হ'ব আমাৰ এই প্ৰশ্নটোৰ উত্তৰ, আনটো সমান্তৰাল বাহুৰ মান। এতিয়া আমি যদি ইয়াতে হাফ আছে, আমি হাফটোৰ এই যিটো তলত 2 আছে, 2টো কেঞ্চেল কৰাৰ কাৰণে আমি কি কৰিব পাৰোঁ, 2 চাইডে আমি যদি 2ৰে পূৰণ কৰি দিওঁ তেতিয়াহ'লে এই 2টো আমাৰ কেঞ্চেল হৈ যাব। গতিকে আমি এইফালে 2ৰে পূৰণ কৰিলোঁ, এইফালেৰেও
দুয়েৰে পূৰণ কৰিলোঁ। এইবিলাক অংক তোমালোকে আগতে পাইছা, গতিকে মই আৰু ইমান ডিটেইলছত নকওঁ কি কাৰণে দুইটো পূৰণ কৰিলোঁ। এতিয়া এই দুইটো কেঞ্চেল হ'ল, ইফালে দুইটো পূৰণ হৈ থাকিল। এতিয়া মই এইখিনি ইফালে পাতিছোঁ, ইয়াতে থাকিল টুৱেণ্টি প্লাছ বি ইনটু ফিফটিন, টুৱেণ্টি প্লাছ বি ইনটু ফিফটিন থাকিল, আৰু এইখিনি থাকিল টু ইনটু ফ'ৰ এইটি। এতিয়া ইয়াতে যদি আমি টুৱেণ্টি প্লাছ বি লিখোঁ, ইয়াতে থাকিল টু ইনটু ফ'ৰ এইটি। এইখিনি মচি দিছোঁ, টু ইনটু ফ'ৰ এইটি ডিভাইডেড বাই ইয়াতে যে পোন্ধৰটো আছিল এইটো পোন্ধৰটো তলত গুচি যাব। এতিয়া যদি আমি কাটাকাটি কৰোঁ তেতিয়াহ'লে আমি কি পাম, এই ফ'ৰ এইটিক যদি আমি পোন্ধৰৰে হৰণ কৰোঁ, পোন্ধৰে আঠচল্লিছক কিমানবাৰ যায়, তিনিবাৰ, পোন্ধৰ তিনি গুণ পঞ্চল্লিছ হয়, ইয়াতে থাকিল তোমাৰ ত্ৰিছ, ত্ৰিছক পোন্ধৰৰে দুইবাৰ থাৰ্টি টু হ'ল। ইয়াতে পালোঁ আমি টুৱেণ্টি প্লাছ বি ইজ ইকুৱেল টু আমি কিমান পাম, ইয়াতে পালোঁ আমি ছিক্সটি ফ'ৰ, আৰু বিৰ মানটো আমি কিমান পাম, ছিক্সটি ফ'ৰ মাইনাছ টুৱেণ্টি সমান হ'ব, সমান কিমান হ'ব, ইয়াতে থাকিল চাৰি, আৰু যদি ইয়াৰ পৰা ছয়ৰ পৰা দুই গ'লে চাৰি, ফৰ্টি ফ'ৰ, আৰু এইটোৱে হ'ব এই কুৱেশ্যনটোৰ এনচাৰ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, এটা ট্ৰেপিজিয়ামৰ কালি আমাক দিয়া আছে ছিক্সটি এইট চেণ্টিমিটাৰ স্কুৱেৰ, আৰু সমান্তৰাল বাহু দুটাৰ দৈৰ্ঘ্য ক্ৰমে তেৰ চেণ্টিমিটাৰ আৰু একৈছ চেণ্টিমিটাৰ হ'লে সমান্তৰাল বাহু দুটাৰ মাজৰ দূৰত্ব উলিওৱা। এইটো যদি ট্ৰেপিজিয়াম হয়, এইটো এ হ'ব, এইটো বি হ'ব, ইয়াৰ মাজৰ দূৰত্বটো এইচ হ'ব। ইয়াতে আমাক সমান্তৰাল বাহু দুটাৰ মাজৰ দূৰত্ব অৰ্থাৎ এইচৰ মান উলিয়াব দিছে। আমাক দিয়া আছে ট্ৰেপিজিয়ামৰ কালি, এৰিয়া অফ ট্ৰেপিজিয়াম আমাৰ আমি সূত্ৰটো পাতি লৈছোঁ, এৰিয়া অফ ট্ৰেপিজিয়াম আছিল হাফ ইনটু এ প্লাছ বি ইনটু এইচ। এৰিয়া অফ ট্ৰেপিজিয়াম আমাক দিয়া আছে ছিক্সটি এইট, এইটো হাফ, আৰু এৰ মান দি আছে আৰু বিৰ মান দি আছে আমাক কিমান কিমান, তেৰ আৰু একৈছ, থাৰ্টিন প্লাছ টুৱেণ্টি ওৱান ইনটু এইচ, ছিক্সটি এইট ইজ ইকুৱেল টু হাফ ইনটু থাৰ্টিন আৰু টুৱেণ্টি ওৱান যদি আমি প্লাছ কৰোঁ আমি কিমান পাম, থাৰ্টি ফ'ৰ ইনটু এইচ, দুয়োৰে থাৰ্টি ফ'ৰক সোতৰ বাৰ যাব। দুয়োৰে থাৰ্টি ফ'ৰক গ'ল সোতৰ বাৰ। এতিয়া আমি যদি এইখিনি ইয়াতে লিখোঁ, ছেভেণ্টিন এইচ ইজ ইকুৱেল টু আমি কিমান পালোঁ, ছিক্সটি এইট। এতিয়া ইয়াৰ পৰা আমাক মান লাগে এইচৰ, এইচ ইজ ইকুৱেল টু ছিক্সটি এইট ডিভাইডেড বাই ছেভেণ্টিন। এতিয়া আমি যদি সোতৰৰে ছিক্সটি এইটক হৰণ কৰি দিওঁ বা কাটাকাটি কৰি দিওঁ তেতিয়া আমি কি পাম, এইচৰ মানটো পাম। এইচ ইজ ইকুৱেল টু আমি কি লিখিব পাৰোঁ, সোতৰৰে ছিক্সটি এইটো কিমান বাৰ যাব, চাৰিবাৰ, গতিকে এইচৰ মান বা উচ্চতা কিমান হ'ব, সমান্তৰাল বাহু দুটাৰ মাজৰ দূৰত্ব কিমান হ'ব, ফ'ৰ চেণ্টিমিটাৰ, এইটোৱে হ'ব উত্তৰ। আশা কৰিছোঁ তোমালোকে অংককেইটা বুজি পাইছা, আৰু তোমালোকে কমেণ্ট কৰিবা বুজি পাইছা নে নাই ভিডিঅ'ৰ তলত, তেতিয়াহ'লে কমেণ্ট কৰিলে মোৰ ভিডিঅ' দি ভাল লাগে, আৰু তোমালোকে কমেণ্ট কৰি জনাবা গতিকে, আৰু নেক্সট পাৰ্ট এনেকুৱা ধৰণৰ আৰু নেক্সট কুৱেশ্যন তেতিয়াহ'লে মই লৈ আনি থাকিবলৈ মোৰো ভাল লাগিব।